নাই কোনো যদি অন্যায় নকয় হয় হয় মোৰ একদম ইচ্ছা মতে জুইজিব হয় আঠাইছ ত্ৰিছ মিনিট লাগে জুইজাই থাকিব এইবাৰ যদি মোহন হীৰা বিচাৰে আপোনাক যে তেখেতে আপোনাৰ লগত যুঁজাব আপুনি যুঁজাব নে চাওক দহ বছৰ ধৰি মহ পুহি আছে হাই হা হাই হা দেখি যে কেনেকুৱা এটা উত্তেজনা হৈ আছে সি আচ্ছা আচ্ছা আন্তা লগত যুঁজাবই এইবাৰ প্ৰথম যুঁজখন ক'ত দেখা পাম এই মহটো আচ্ছা আচ্ছা আপোনাৰ এইটো মহে দহ বছৰ আছে হেল্ল' গাইছ মই নাৰায়ণ এটা জৈচিলা জীৱনলৈ আপোনালোকৰ মাজলৈ আহিছোঁ জীৱনৰ ৰং লৈ চ' গাইজ ইতিমধ্যে আপোনালোকে চাম চাম বুলি কৈ থকা আমাৰ যি তেতলাতি খণ্ড বৰ্ডলৈ তেখেতৰ মহটো তেখেতৰ মহটো ওচৰলৈ আহিছোঁ আজি আৰু লগতে দাদাক ঘৰতেই পাইছোঁ খুব সুন্দৰকৈ আৰু মহটো এইফালে আছে আপোনালোকে চাব পাৰে বেক চাইডত সুন্দৰকৈ ৰাখি থৈছে আৰু মহটো যোৱাৰ পাছতকৈ বহুতখিনি অলপ মই উন্নত দেখিছোঁ হয়নে দাদা এইবাৰ অকণ উন্নত হৈছেনে গতিকে যোৱা বছৰ কিমান এখন সুন্দৰ খেল দেখাইছিলে আপোনালোকে নিশ্চয় গম পাইছে আমাৰ যি খন্দ্ৰ বৰদলৈ তেতেলি আটি একচুৱেলি মৰাকলং নামত যুজোৱা হয় দেই খণ্ডৰ বৰদলৈ মৰাকলং আপোনালোকে এই মহটো আহ যোৱা বছৰ খুব সুন্দৰ এখন খেল দেখাইছিলে এইফালে মোহন হীৰা বাৰ্চেছ খন্দ্ৰ বৰদলৈ মাটি পৱ কি কয় বেতৰনিত আপোনালোকে যি চোৱা নাই যুঁজখন মোৰ চেনেল

দহ বছৰ ন আচ্ছা আপোনাৰ এইটো মহ দহ বছৰ হৈছে হয় গাইজ গম পাইছে এই মহটো দাদাই দহ বছৰ ধৰি ৰাখিছে একদম এতিয়া কিমান তেতিয়ালৈকে সৰুৰ পৰা ৰাখিছে আপোনালোকে চিন্তা কৰক দহ বছৰৰ পৰা এতিয়ালৈকে বৰ্তমানলৈকে দাদাৰ হাততে মহটো আছে গতিকে খুব সুন্দৰ আপোনালোকে চাব পাৰে এনেকুৱা নহয় যে সৰু এটা বিশাল মহ বনি আছে এইবাৰ দাদাই খুব সুন্দৰ কষ্টকে মানে খুৱাই বা অলপ ভালকৈ ৰাখিছে বা যত সযতনে গতিকে তো দাদাই ইতিমধ্যে আপোনালোকৰ এইবাৰ মৰা কলঙৰ যুঁজখন দিছেগৈ অকণমান এসাল সলনি কৰিছে আগতকৈ হয়নে ডেটটো তো এতিয়া কোন তাৰিখে দিছে মাঘৰ ছয় তাৰিখে দিছে মানে বিহুৰ পিছৰ যিটো দেওবাৰ সেইটোত মৰা কলঙৰ যুঁজখন এখন বিশাল এখন বিশাল যুঁজ আপোনালোকে আহিব নিশ্চয় এইবছৰ যোৱা বছৰৰ নিচিনা নহয় গতিকে আপোনালোকলৈ নিম অন্তম থাকিলে আপোনালোক নিশ্চয় আহিব আমাৰ যি খণ্ড বৰদলৈ মৰা কলং তেখেতৰ মতো এইটোৱে যোৱা বছৰ কিমান সুন্দৰ খেল দেখাইছিলে আপোনালোকে নিশ্চয় গম পাইছে গতিকে দাদা আছে ত দাদা এইবাৰ আপুনি আপোনাৰ মনত আশা কেনেকুৱা

বৈধ্যপুত নিব ন হয় গাইজ প্ৰথম যুঁজ আপোনালোকে বৈধবুতীত দেখি পাব খুব সুন্দৰ এটা মহ বনি আছে হয় হয় আচ্ছা আচ্ছা আন্তাচালিৰ লগত যুঁজাবই অ গম পাইছে গাইজ এইবাৰ এই মহটো যুঁজ আপোনালোকে আন্তা চালিৰ লগত দেখি পাব খুব সুন্দৰ এটা মহ আমি বৈধবুৰিত দেখি পাম ন দাদা বৈদ্যপুৰীত দেখি পাম ন বৈ হয় হয় বৈদ্যপুৰীত দেখি পাব যদি সম্ভৱ হয় আন্তা চালিৰ লগত এইবাৰ এই মহটো যুঁজাব আৰু চাওক এইফালে মহৰ পোৱালি দেখিছে আৰু তাক ৰাখিব পৰা নাই দেখিছে কেনেকুৱা এটা উত্তেজিত হৈ আছে তো এইখিনি সময়ত মহ এনেকুৱাই হৈ থাকে গতিকে খুব সুন্দৰ এটা মহ আপোনালোকে চাব পাৰে মহৰ শিং কিমান ধুনীয়া বনাই ৰাখিছে দাদা আৰু মহ আগতকৈ যোৱা পাছতকৈ বহুতখিনি ডেভেলপ হৈছে বহুতখিনি উন্নতও হৈছে গতিকে দাদা ইতিমধ্যে আছে চ' বোলক ইফালে মহ দেখিছে গাই সেইকাৰণে তাক ৰাখিব পৰা নাই দাদাই দেখিছে পোৱালি মহ ইফালে সৰু মহ সেয়া মহকে দেখি তাক ৰাখিব পৰা নাই বৰ্তমান চাই লওক সেইকেইটা পোৱালিহে পিতাই পোৱালি আই হা হা দেখিছে কেনেকুৱা এটা উত্তেজনা হৈ আছে সি ত' গম পাইছে যোৱা বছৰ দৰে এখন যাতে ভাল খেল দেখুৱাই এই মহটোৱে তাৰে আশা কৰোঁ আমি ইতিমধ্যে দাদা আছে লগত ইতিমধ্যে আমাৰ যে মামাই মানে কি পাৰ্মিশ্যনটো দি দিয়াৰ কাৰণে দাদা এটা মনত খুব আনন্দ চাওক দহ বছৰ ধৰি মহ পুহি আছে আই দেখিছে সি কেনেকুৱা এটা উতলোৱা হৈ আছে মানে মহ দেখিলে আগত একদম মানে সি ভাবিছে বেলেগ ডাঙৰ মহ আহিছে নে কিন্তু নহয় একচুৱেলি সৰু মহ বাচ্ছা পোৱালি মহ গৈছে সি মানে তাক ৰাখিব পৰা নাই বৰ্তমানি অ গম পাইছে এইটোৱে হৈছে আমাৰ খণ্ডবোৰলৈ আজি মৰা কোলম তেখেতৰ মহটো ধুনীয়া হৈছে আচ্ছা দাদা এতিয়া মহটোক আপুনি কি কি খুৱাই আছে দল খুৱাইছে ন আচ্ছা দল ক'ৰ পৰা আনিছে হয় নেকি অ নাই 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 ঠিকে আছে দিয়ক কাৰণ এতিয়া যথেষ্ট মহটো যোৱা পাছতকে এতিয়া উন্নত হৈছে বুলি ভাবিছো মই অকণমান হয় হয় নাই ঠিকে আছে তাৰ আগৰ বছৰ পাইছে যোৱা বছৰ খৰা এখন পাইছে ন অলপ ট'টেল এতিয়া চাইকেল পাঁচখন পালে আৰু খৰা এখন বিশেষকে খৰা এখন কিন্তু বহুত মূল্যবান হয় নাই এতিয়াও আপোনাৰ ঘৰত জিলিকি ৰো আছে গম পাইছে মোহন হীৰা লগত দিছিলে মানে বেতনিত এই মহটো আপোনালোকে যে যুঁজখন চোৱা নাই চাই ল'ব তাত এখন শৰাই পাবলৈ সক্ষম হৈছিলে গতিকে সেই শৰাইখন আজিও আছে তেখেতৰ ঘৰত আৰু কিন্তু মোহনে যিটো পইচা পাইছিলে কিন্তু পইচাটো বৰ্তমান নাই আৰু হয়নে কিন্তু তাতে মানে এটা চিন থাকিব লাগে ভাল কিবা এটা কি এইবাৰোহন হীৰা বিচাৰে আপোনাক আপোনাৰ লগত পাইছে যদি মোহন হীৰাই বিচাৰে কাৰণ যোৱা বছৰ যিহেতুকে তেখেতৰ মহটো এবাৰ হৰুৱাই থৈছিল যিয়ে ন হাৰ জিকা খেলত থাকে হয়তো হাৰিব পৰা জিকিব খালি খেল দেখুৱাতো মানুহৰ মেইন হয়নে অ খেল দেখুৱাব লাগে ৰাইজৰ এখন ভাল খেল দেখুৱাব লাগে সেইটোৱে মেইন গতিকে গম পাইছে ইতিমধ্যে এইটোৱে হৈছে আমাৰ যি খন্দৰ বৰদলৈ মৰাকলং তেখেতৰ মহটো এইবাৰ এই মহটো আপোনালোকে বৈদ্যবীত দেখি পাব প্ৰথম দিনা খুব সুন্দৰ এখন খেল দেখাব নিশ্চয় মই নিশ্চয় যাম আপোনালোকক দেখুৱাম মৰা কলঙত এবাৰ কেনেকুৱা এখন খেল হব এবাৰ বঢ়িয়া খেল নহয় হয় নে নাই কাৰণ যোৱা বছৰ এতিয়া ধৰক কিমান মহ আহিছিলে পুলিচ আহি হয় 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 বন্ধ কৰিছে নাই দোকান খাপা আহি খুলিছে হয় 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 এতিয়া সেইবাৰ বস্তু

বাৰৰ বাবে আৰু খুলি নিব পৰা অৱস্থাত নাই এটা মহ ৰাস্তা দি গুচি গ'ল সৰু পোৱালি সি ভাবিছে কি ডাঙৰ নেকি গুজৰি আছে গতিকে নহয় একচুৱেলি এইখিনি সময়ত তেনেকুৱা হয় লগতে মহটো বহুত যত্ন কৰাৰ কাৰণে যোৱা বছৰতকে বহুত খিনি উন্নত মই দেখিলো হয়নে গতিকে যাতে ভগৱানৰ কিবা যাতে ৰাইজৰ আশীৰ্বাদত যাতে ভাল খেল এখন দেখা পাওঁ হয়নে ন কোনো যদি অন্যায় নকৰি হয় হয় মোৰ একদম ইচ্ছামতে যুঁজিবোৰ হয়

নিজৰ হিচাপত মানে মহক নিজৰ হিচাপত যুঁজিব দিব লাগে আমি কিছুমান মানে ধৰক বান মাৰ কিবা কিবি সেইবোৰ কৰিলে অলপ বেয়া হয় কাৰণ যি কলে বা কৰে না বা নকৰা সকলৰ কথা কোৱা নাই মই গতিকে হ'ব হাৰী আছে এই মাই মাঘত বহাগৰ দেওবাৰটোত অ একদম দুখাইছে কিন্তু আহিছো নহয় মই কলম একদম পুখুৰীত আকৌ লৈ আহিছো পেলাই লিছত মানে

ননী দাস ননী দাস আৰু আমাৰ সন্দ্ৰ বৰদলৈ মাজত হৈছিলে এই মহটোৱে মানে বহুত যুঁজি আঠাইছ মিনিট ত্ৰিছ মিনিট যুঁজিলে যুঁজি ইয়াৰ পৰা দৌৰাইছে একদম মৰাকলঙ যি আমাৰ মেইন একে বিলত তাত পেলাই লৈ আকৌ তাত গৈ হানিছেগৈ বুলি শুনিছোঁ গতিকে খুব সুন্দৰ এটা মহ বনাইছে অ দা ঠিক আছে বাৰু ধন্যবাদ ইমানখিনি সময় দিয়া বাৰু লগতে যাতে ভাল এখন খেল দেখা পাওঁ ৰাইজে হয়নে তাই আশীৰ্বাদ কৰি হয় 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 আপোনাৰ নাম যিহেতু উজলীয়া আছে হয়নে আকৌ অ সেইটোৱে ৰাইজৰ অ সেইটো হয় হয় সেই খেলৰ কাৰণে কথাটোনো কেনেকুৱা বেয়া লাগে দিয়কচোন